ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আমি আজি ৰুবলৈ ওলাইছোঁ কঠীয়া। এয়া আমাৰ ৰাইজসকল, আমি টমটমত আহি আছোঁ। এয়া আমাৰ কঠীয়া আছে আৰু ওপৰতো আছে, দেখি পোৱা নাই আৰু তাতকৈ কি হয় দেখাই আছোঁ। ঠিক আছে, এয়া আহি আমাৰ কলেজৰ ওচৰত পাইছোঁহি আৰু ধেমাজি চিটি কলেজ আহি আছোঁ গাইজ। ইমান আহিছোঁ পোৱাহিয়ে নাই। এইফালে আমাৰ ৰাইজসকলৰ আমনি লাগি গৈছে। গাইজ তিনিজনী চাৰিজনী মহিলা একেলগে থাকিলে জানে মানে কিমান হুলস্থুল হয়। কোনো কাকো কথা ক'বলৈ কান্দি দিয়া নাই। যোনে পাৰে যি কৈছে ভুললৈ ক্ষমা কৰিব দেই। গাইজ পথাৰত চাহৰ লগত খাবলৈ দোকানৰ পৰা কিবা এটা লৈ ল'লোঁ। যিহেতু আমাৰ ইমান ভিডিঅ' বনোৱাৰ অভ্যাস নাই, যি টি খেলি মেলি হৈ গৈছে, কোনো যাতে বেয়া কমেণ্ট নকৰে আৰু। এয়া আহি আমাৰ পথাৰ পাই গৈছোঁহি আৰু এই ওচৰতে মেডিকেলখন বনাইছে, হ'বগৈ আৰু আহি আমাৰ পথাৰৰ ওচৰ পাইছোঁহে। সকলোৱে আৰু টমটমৰ পৰা নামিছে। তুমি ৰুবলৈ আহিছানে? ভইচটো ভাল নহয় দেই, ইগন'ৰ কৰিব। স্মৃতি হিচাপে ৰাখি থ'বলৈ ভিডিঅ'টো বনাইছোঁ আৰু। ৰুবলৈ আহিছোঁ। এয়া কঠীয়া আমি টমটমৰ ওপৰত লৈ আহিছোঁ, এই তলতো আছে আৰু আমাৰ মানুহবোৰ এইবোৰ মোবাইলো লৈ আহোঁ। আমি কেনেকুৱা টেলেণ্টেড ৰোৱনী চাই লওঁ। ৰিলছ বনাব লাগিব। এয়া সকলোৱে ড্ৰেছ চেঞ্জ কৰি ল'লে। আমি ৰুবলৈ আহি আছোঁ দেই, আপোনালোকক দেখাই আছোঁ। আমি ৰুবলৈ জানো নাজানো আপোনালোকে কমেণ্ট কৰিব, ভাল লাগিলে লাইক কৰিব। চাৰে এটা বহুত পানী গাইজ, এয়া দেখিছেনে? আঁঠু পানী হৈ গৈছে। ইয়াত মানুহে ৰৈ আছে। গাইছ আহি আছোঁ আৰু দেই, কি ক'ব আৰু ইমান দূৰ। এজনী পানীতে পৰি গ'ল দেখিছেনে? আমি আহি আছোঁ পোৱাহিয়ে নাই, ইমান দূৰ। ঘৰৰ কামত ওলাবও নোৱাৰি, আহিও একদম নেপাওঁহি পথাৰ। চাওক গাইজ ভিডিঅ' বনোৱাৰ যিহেতু অভ্যাস নাই, কথাবোৰে খেলি মেলি হৈ গৈছে। স্মৃতি হিচাপে ৰাখি থৈছোঁ আৰু ভিডিঅ'টো। এয়া আহি ৰিলছ বনাবলৈ তাই ষ্টাৰ্ট কৰিলে, দেখিছেনে গাইজ? এয়া ওচৰৰ মানুহে চবেই ৰুই শেষে কৰিলে আৰু বাকী আছোঁ আমি। এই দেখোঁ আমাৰ মাটি, এয়া কঠীয়া বিলাইছে ৰুবলৈ। এই বোলাই ৰুব আৰু এয়া আমাৰ ৰোৱনীয়ে ষ্টাৰ্ট কৰি দিছে। গাইজ ভইচটো ইগন'ৰ কৰিব দেই, বাৰে বাৰে কৈছোঁ ভইচবোৰ ভাল নহয়। আকৌ পিছত লগ পাই। হেল্ল' গাইজ, এয়া আধা ঘণ্টামানৰ পাছতে এয়া ইমানখিনি আমাৰ কঠীয়া ৰুই হ'লেই। আমাৰ ৰোৱনীখিনি বহুত চোকা দেই। এয়া কঠীয়া কঢ়িয়াই আছে। এজনী আমাৰ মেইন ৰোৱনী দেই। পাৰিছানে ৰুব? বেছি সেৰেঙা হৈছে নে ঘন হৈছে? এয়া চাওক গাইছ, আমাৰ ইয়াত নতুন ৰোৱনী ৰুইছে। এইফালে পৰা চাই দিয়া, কেনেকুৱা লাগিছে ৰুই আমাৰ পথাৰত? ভাল লাগিছেনে? অঁ, ৰোৱা ভালকৈ ৰুবা দেই। আমাৰ এবাৰ ধান ধুনীয়া হ'ব যেন লাগিছে। ইয়া আমাৰ বাইদেউ কঠীয়া বোলাবলৈ গৈছে। ইয়া এইফালে এবাৰ চাই দিয়া আকৌ যোনবা। অঁ, আমাৰ আৰু এজনী ৰোৱনী আছে দেই, তাই ঘোকত সোমাই আছে। উলিয়াই আনোং বুলি কৈছোঁ কিন্তু নাহে, নিদিয়ে। চাই দিয়া এইফালে, কেনেকুৱা লাগিছে কোৱাচোন? মজা পাৰিছা আৰু ৰুবলৈ। এইয়া এজন আলি দিয়া আছে। ভাল নহয়, তথাপিও এনেই কৰিছোঁ আৰু। গাইজ আমি পথাৰলৈ যোৱা দেখি আমি বোলে ফটো মাৰিবলৈ গৈছোঁ, চবেই কৈছে। কিন্তু চাওক, এয়া আমি কঠীয়া ৰুবলৈ গৈছোঁ। কঠীয়া ৰুব জানিছেনে আপোনালোকে ক'ব দেই, মই ওচৰৰ পৰা দেখাই দিছোঁ বাৰু। এয়া ঝৰ্ণাই ৰোৱা, হৈছেনে ঘন হৈছে, কম হৈছেনে তাকৰ হৈছে, আপোনালোকে দেখাই দিব। সৰহ হৈছে, জনাই ৰুইছে আৰু। এয়া আমাৰ পথাৰখন ৰুবলৈ আছে কাষত মানুহে, আমি ৰুইছোঁহে। আজি হ'বগৈ চাগে। আকৌ আপোনালোকক লগ পাই আছোঁ। এতিয়া আমি ৰুওঁ আৰু দেই, একেবাৰে ৰুই শেষ হোৱাৰ পিছত আপোনালোকক দেখাম আৰু দেই। চাওক এয়া কঠীয়া আনিবলৈ কেনেকৈ যায়। এইবোৰ ৰোৱনী নে? এইবোৰ ৰোৱনী ৰুই হৈছেগৈ আৰু বেছি নাই। সেনেকুৱাতে আকৌ আহিলে বৰষুণ।
এয়া আমাৰ ৰুই হ'বই হ'ল গাইজ শেষ পৰ্যায়ে আপোনালোকক দেখাই আছোঁ ৰুই থাকোঁতে পূৰা বৰষুণ আহি গ'ল বৰষুণত তিতি তিতি চবেই ৰুই আছে আৰু দেই এয়া আমাৰ আলি দিয়া মানুহ এয়া ৰোৱনী তিতি আছে এয়া আলি দিয়া মানুহ তিতি বুঢ়ী এদাই এয়া আমাৰ ৰুই শেষ হৈ আমি চাহ খাব লৈছোঁ দেই গাইছ আমাৰ ৰুই এদাই হৈ গ'ল আমি কিমান চোকা ধান এইফালে আমাৰ পথাৰ ৰুই শেষ এয়া চাহ এতিয়া আমি কি কৰিছোঁ? গাখীৰ চাহ কেঁচা গাখীৰ চাহ সকলো গ'ল লগত চাহ খাই আছে দেই গাইছ আমাৰ এই দুজনী ভিডিঅ'ত উঠিবলৈ লাজ কৰা বা দুজনী দেই এয়া ৰুই মেলি আজৰি হৈছে এয়া আমি কালিত উঠিছোঁহি টমটম আহি পোৱা নাই গোটেইগাল কেনেকৈ ৰখি আছোঁ চৰি কঠীয়া তোলাটোতে আৰু নাই কেনেকৈ বহি আছোঁ কিমান বোকা সেয়া আমি চাং ৰুই আহি টমটম আহি পোৱা নাই দেখি ৰখি আছোঁ আমাৰ আজিৰ পৰা আৰু কথা নাই দেই শেষ কথা বাই বাই টমটমলৈ ৱেইট কৰি কৰি ভাগৰ লাগি গৈছে গাইছ চাওকচোন আমাৰ বিলৈ কি দুগৰাকী এফালে আছে আৰু আমি প্ৰাইম নিউজতো দিলে আকৌ গাইছ আৰু এটা কথা নহয় ইহঁত কেইজনী কি কাৰণে আহিছিলে বুলি ভাবিছে পথাৰলৈ কৈ দিয়া ভিডিঅ' বনাবলৈ গাইছ অকল ভিডিঅ' বনাবলৈ যোৱা নাছিলোঁ দেই কঠীয়া ৰুবলৈও গৈছিলোঁ কঠীয়া ৰোৱাৰ লগতে যদি ভিডিঅ' এটা বনাবলৈ পালোঁ হয় আৰু ভাল লাগিল হয় আৰু হেল্ল' গাইছ টমটম আহিলে কিন্তু টমটম অহাৰ লগত দেখাবলৈ পাহৰি থাকিলোঁ আমি এতিয়া টমটমত আহি যিহেতু সকলো ভাগৰে জোগৰে আছে ন ইমান এলাহ লাগিছে দেই এই চব বস্তু আমি লৈ লৈ আহি আছোঁ আৰু ঘৰত গৈ কিনো ভিডিঅ' কৰিম আৰু এয়া গাইজ জনাই নজনাই ভিডিঅ'টো বনালোঁ আৰু তাতে যদি কিবা ভুল হৈছে ক্ষমা কৰি দিব দেই কোনো যাতে ভুল লাইক কৰিব নধৰে কমেণ্ট কৰিব শ্বেয়াৰ কৰিব কিন্তু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব দেই